পুনৰবাৰ উল্লেখ কৰিছো নিশাও অবিনাশক বিচাৰি অব্যাহত আছে এছডিআৰএফৰ অভিযান অবিনাশক বিচাৰি নোপোৱা পৰ্যন্ত চলি থাকিব এই অভিযান প্ৰয়োজনত প্ৰশাসনে উৰে নিশা চলাব অভিযান ব্যৱহাৰ কৰা হৈছে সুপাৰ চাকাৰ মেচিনৰ লগতে এক্সকেভেটৰ ইটোৰ পাছত সিটো দলাত চলিছে অভিযান চৌব্বিছ ঘণ্টাৰ পাছতো কণমানী অবিনাশৰ সন্ধানত ব্যৰ্থ হৈছে এতিয়া মহানগৰ প্ৰশাসন এই মুহূৰ্তত আমি পুনৰবাৰ অভিযান চলিলৈ যাব বিচাৰিছোঁ পোনে পোনে ভাস্কৰ আছে ভাস্কৰ এতিয়া অভিযান চলি আছে প্ৰশাসনে কিবা মন্তব্য প্ৰদান কৰিছে নেকি অভিযান সন্দৰ্ভত হয় নিশ্চয়কৈ পূবালী বৰ্তমানে কিন্তু অভিযান চলি থকা দেখিবলৈ পোৱা গৈছিল কিন্তু এটা কথা নিশ্চয়কৈ ক'ব লাগিব পূবালী যিহেতু মই ইতিমধ্যে দেখুৱাইছোঁ মোক সতীৰ্থক দেখুৱাবলৈ অনুৰোধ কৰিম যিটো ড্ৰেইনত বা যিটো নলাত ইতিমধ্যে অভিযান চলি থকা হৈছিল সেই নলাটোৰ সৈতে বিপৰীত দিশৰ যিটো নলা আছিল সেই নলাটো এটা সুৰংগৰে সংযোজিত হৈ আছে আৰু সেই সংযোজিত হৈ থকা সুৰংগত এতিয়া অবিনাশৰ দেহ আছে বুলি ইতিমধ্যে স্থানীয় যিসকল লোক আছে স্থানীয় লোকসকলে মন্তব্য কৰিছে আৰু তেওঁলোকে সেই সুৰংগটো খান্দিবৰ বাবে বা সেই যি পথ আছে মূল পথটো আছে মূল পথটো ভাঙি সেই সুৰংগটো তেওঁলোকে খান্দিব ইতিমধ্যে মন্তব্য প্ৰদান কৰিছে আৰক্ষীৰ সৈতে কথা পাতিছে প্ৰশাসনৰ সৈতে কথা পাতিছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিম দাদা আচলতে হৈছে কি ঘটনাটো দাদা হৈছে কি এতিয়া বৰ্তমান যিহেতু এই নলাটোত আছে বুলি তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে মোক ফাৰ্ষ্টতে কৈছে মই সুধিলো তেখেতক এইটো নালাদি গৈছিলে কয় নাই আমি এইটো চাইছো ইয়াতে একো নাই বুলি কৈছে মোক মই নিজে সোমাই গৈ চাইছো তেতিয়া মই কৈছো মই যেতিয়া দেখা পাইছো এইটো নহয় মোৰ ডাউট হৈছে মই কৈছো এইটো ভাঙা এতিয়া তাক কৈছো তই যায় তাতে সোমাই চা তাতে মানুহ সোমাব নোৱাৰে সি সোমাই আহি গৈছে বুলি মোক কৈছে মোৰ চলি নাই মই গম পাওঁ না মই যাম আপুনি নাজানে নোৱাৰে মই যাম মোৰ ৰিক্সা আপুনি লওক মই সোমাই যাম ইয়াতে মোৰ চলি ময়ে জানো মোৰ কিমান বিষাইছে এতিয়া প্ৰশাসনে আপোনাক কেনেকুৱা প্ৰশাসনে মোক ধোকা দিছে মিছা কথা কৈছে মোক কৈছে সোমাই আহা বুলি কৈছে তাতে আপুনি আহক মোৰ লগত বলক চাব তাৰ পৰা সোমাব পাৰি নেকি তাতে মই এইফালে সোমাই গৈছো তাতে যাই তাতে সোমাব নোৱাৰি এইখিনি জাগা আছে কৈছে সোমাই আহা বুলি তাতে আৰু প্ৰশাসনে চাক এতিয়া কৈছে নাই এতিয়া মানুহ সোমাব নোৱাৰি সোমাই আহা বুলি কৈছে মোক সেইটো বহুত দুখ লাগিছে এতিয়া মোৰ কথা হাল্লাছিল প্ৰশাসনৰ চিষ্টেমতে কাম কৰক মোক চলি পাব লাগে মোক চলি মোক লাগে যত পৰছো তাৰ পৰা ইয়াক লৈ আছে মোৰ ডাউট তাৰ পৰা ইয়াক লৈ ঠিক আছে নিশ্চয়কৈ আমি দেউতাকৰ মন্তব্য আমি ইতিমধ্যে শুনাইছো যে তেওঁ ইতিমধ্যে মন্তব্য কৰিছে যিখিনি ঠাইত ইতিমধ্যে অভিযান চলিছে সেই ঠাইখিনিতে তেওঁলোকৰ সন্তানক পোৱাৰ বা অবিনাশক পোৱাৰ কিন্তু পূৰ্ণ সম্ভাৱনা আছে বুলি তেওঁ ইতিমধ্যে মন্তব্য কৰিছে আৰু যিসকল উত্তৰ চুবুৰীয়া লোক আছে তেওঁলোকে মন্তব্য কৰিছে যিটো সংযোগী পথ আছে সেই সংযোগী সংযোগী নলা আছে সংযোগী নলাটোত কিন্তু তেওঁলোকে পাব বুলি ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছে তেওঁলোকে সেই অনুৰোধ জনাইছে কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হব কি হয় আচলতে পৰৱৰ্তী সময়ত কি হয় সেইটো পৰৱৰ্তী সময়তহে লক্ষণীয় হৈ পৰিব মোৰ সতীৰ্থই যদি দেখুৱায় আচলতে এই যিটো নলা তেওঁলোকে ইতিমধ্যে খান্দিলে বা এই যিটো নলাত তেওঁলোকে ইতিমধ্যে অভিযান চলালে সেই অভিযান নলাত কিন্তু বৰ্তমানলৈকে একো সোণসূত্ৰ ওলোৱা নাই অবিনাশৰ দেহৰ কিন্তু কোনো সোণসূত্ৰ বৰ্তমানে লাভ কৰা নাই কিন্তু পৰিয়ালৰ লোকে দাবী কৰিছে সেই ঠাইতে এই অবিনাশৰ দেহটো পাব বুলি পৰিয়ালৰ লোকে দাবী কৰিছে তেওঁলোকে মন্তব্য কৰিছে যিহেতু অবিনাশৰ চেণ্ডেল তেওঁলোকে পাইছে তাত সেই জেগাটোত বা সেই স্থানটোত এই স্থানটোত পৰিয়ালৰ লোকে যিহেতু কৈছে যে তেওঁলোকে চেণ্ডেল যিহেতু পাইছে দেউতাকৰ চেণ্ডেল যিহেতু পাইছে গতিকে এই স্থানতেই তেওঁলোকে যি অবিনাশ দেহটো তেওঁলোকে পাব বুলি ইতিমধ্যে মন্তব্য কৰিছে আৰু ওচৰ চুবুৰীয়া যিসকল লোক যিটো সংযোগী নলা আছে সেই সংযোগী নলাটোত হয়তো অবিনাশৰ দেহটো থাকিব পাৰে সেইবাবে প্ৰশাসনে বাৰম্বাৰ অনুৰোধ কৰিছে যে তেওঁলোকে এই নলাটো ভাঙিব লাগে নলাটো ভঙাৰ পিছতে হয়তো পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা যাব আচলতে গতিকে সত্য কোনটা ক'ত সঁচাকৈয়ে অবিনাশৰ এই দেহটো আছে তাক লৈ এক বৃহৎ হয় নিশ্চয় ভাস্কৰ আপোনাক ধন্যবাদ জনাইছো সামগ্ৰিক পৰিৱেশ দেখুৱাৰ লগতে সবিশেষ জনোৱাৰ বাবে আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আৰু এয়াই দেখিবলৈ পাইছে আপোনালোকে ঘটনাস্থলীত নিৰন্তৰভাৱে প্ৰশাসনে অভিযান অব্যাহত ৰাখিছে কিন্তু এই পৰ্যন্ত অবিনাশক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই পৰিয়ালে এটা ঠাই তেওঁলোকক কৈ দিছে যে এইখিনি ঠাইতে হয়তো অবিনাশ আছে কিন্তু এই পৰ্যন্ত প্ৰশাসনে তাত অভিযান চলাই উদ্ধাৰ কৰিব পৰা নাই অবিনাশক বাতৰি পুনৰ সময় হৈছে চমু বিৰতিৰ মই
মৰিগাঁৱত বানত পৰি দেৱ শিশুৰ মৃত্যু। মৰিগাঁৱৰ কটকজাৰীত শোকাবহ ঘটনা। মৃত ডেৰ বছৰীয়া শিশুটি ভাৰ্গৱ বৰদলৈ খেলি থকা অৱস্থাতে বানত পৰে শিশুটি। কটকজাৰীত 31 জুলাইত বানত মৃত্যু হয় 2 কন্যা শিশুৰ। মৰিগাঁৱত ডেৰ বছৰীয়া শিশু এটিৰ মৃত্যু হৈছে। ভাৰ্গৱ বৰদলৈ নামৰ কণমানিটিৰ মৃত্যু হৈছে। খেলি থকা অৱস্থাতে বানত পৰিছিল শিশুটি। যিহেতুকে বান পৰিস্থিতি ইতিমধ্যেই বিষম হৈ পৰিছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে, মৰিগাঁও ব্যতিক্ৰম নহয়। বিশেষকৈ কটকজৰী অঞ্চলত বান পৰিস্থিতি অধিক শোচনীয় হৈ পৰিছে। আৰু তেনে সময়তে খেলি থকা অৱস্থাত বানত পৰি এটি কণমানি শিশুৰ মৃত্যু হৈছে। কণমানি শিশুটি আছিল ডেৰ বছৰীয়া আৰু বানত পৰি মৃত্যু হোৱাৰ পাছতে এনেদৰে পৰিয়ালৰ লোক ভাগি পৰিছে। শিশুটিৰ মৃত্যুৰ পাছতে এনেদৰে কান্দোনত ভাগি পৰিছে আত্মীয় স্বজন। এটি কণমানি শিশু মাত্ৰ ডেৰ বছৰ হৈছিল সেই শিশুটিৰ, আৰু ডেৰ বছৰীয়া শিশুটি হেৰুৱাই এনেদৰে পৰিয়ালটোৰ মাজত এতিয়া শুনিবলৈ পোৱা গৈছে কান্দোনৰ ৰূপ। বাপেক মিস্ত্ৰী কৰে, মিস্ত্ৰী মানে যোগালী কৰে, কামলৈ গৈছিলে। কামলৈ যোৱাৰ পিছত মাকে হেনো ভাত বনাই আছিলে। ভাত বনাই থাকোঁতে ল'ৰাটো উমলি থকা ল'ৰা, সৰু ল'ৰা, গতিকে উমলি থাকোঁতে ঘৰৰ মানুহো তেনেকৈ নাছিলে, কামে বনাই আছিলে, বাৰিষা চাৰিওচাইডে পানী আছিলে ভেটিত। গতিকে ভেটিৰ পানীত তাৰমানে কোন মুহূৰ্তত ল'ৰাটো ভিতৰতে আছিলে, কিন্তু হঠাৎ কোন মুহূৰ্তত ওলাই আহি পেলাই পানীত পৰিলে এই কথাটো সঠিককৈ মাকহঁতেও গম নাপায়। যেতিয়া 10-15 মিনিটমানৰ পিছত যেতিয়া চাবলৈ আহে তেতিয়াহে চাই যে ল'ৰাটো পানীত পৰি আছে। গতিকে তেনেকেই ল'ৰাটো এক্সিডেণ্টটো হৈ গ'ল। কোন জেগাৰ হয় জেগা মানে মৰিগাঁও, কি গাঁওখনৰ নাম হ'ল কটকজাৰী বুলি কয়। তাৰপিছত পোষ্ট অফিচ বঙালপৰা আৰু জিলাটো মৰিগাঁও। বয়স প্ৰায় 1 বছৰ 3 মাহমান হৈছে। পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। ব্ৰহ্মপুত্ৰ সংগ্ৰাম শিবিৰত ভোকে পিয়াহে আতুৰ জনতাই নেতাক ঘেৰি উজাৰিছে ক্ষোভ। সাহায্য বিচাৰি ৰাজপথত উন্মত্ত প্ৰতিবাদ। আহাৰৰ ভৰ বাৰিষাত বানত কঁকবকোৱা ৰাজ্যৰ এয়া মাথোন কেইটামান বিক্ষিপ্ত স্নেপশ্বট। বিগত কেইবাদিনো নেৰানেপেৰা বৰষুণৰ ফলত সমগ্ৰ উজনি অসমত সৃষ্টি হৈছিল জলপ্ৰলয়। বুধবাৰৰ দিনটোত বৰষুণ বন্ধ হোৱাৰ পিছত ক্ৰমাৎ নিম্নমুখী হৈছে জলস্তৰ। উজনিত প্ৰকোপ কমাৰ লগে লগে ব্ৰহ্মপুত্ৰৰ হেঁচা এতিয়া নামনিত পৰিছে, ফলত নামনিৰ নতুন নতুন ঠাই এতিয়া প্লাবিত হ'বলৈ আৰম্ভ কৰিছে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিয়ে ইতিমধ্যে আশংকা বৃদ্ধি কৰিছে মহানগৰীটো। মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়া পাণ্ডু আৰু চন্দ্ৰপুৰ এলেকাত ইতিমধ্যে জমা হৈছে বাৰিষাৰ পানী। মহানগৰীৰ সম্ভাব্য বান পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে নিজে পৰ্যবেক্ষণ কৰিছে ব্ৰহ্মপুত্ৰৰ কাষৰীয়া এলেকা। আনহাতে নতুনকৈ বানত প্লাবিত হৈছে নলবাৰীৰ বিভিন্ন অঞ্চল। মহাবাহু ব্ৰহ্মপুত্ৰই নলবাৰীৰ বৰক্ষেত্ৰীৰ চৰ অঞ্চলত জলমগ্ন কৰিছে কেইবাখনো গাঁও। চৰ অঞ্চলৰ ঠায়ে ঠায়ে মথাউৰি ছিঙি বিচ্ছিন্ন হৈ পৰিছে যাতায়াত। এক ৰাতিৰ ভিতৰতে প্ৰায় 3 হাতমান বাঢ়ি আমাৰ ঘৰ দুৱাৰ চব তল গ'ল। ছাগলীটো চব পানীত আছে, কিছুমান কিছুমান নাৱেদি আনি আনি শিবিৰত নি আছে। শিবিৰো কম, মাত্ৰ 2-3টা শিবিৰ। ছাগলীৰ ঘাঁহটো নাই, চাপৰো নাই। আমি এতিয়া কিন্তু চৰকাৰৰ পৰা একো সঁহাৰি পোৱা নাই। খোৱা পানীৰ অভাৱ হৈছে নেকি? বিশুদ্ধ পানীৰো আমাৰ চৰ অঞ্চলত বহুতকৈ অভাৱ হৈ আছে। ইফালে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বৰপেটাত ডক্ৰেশ্বৰ, চুহা, বাৰাদী, ঔমুৰা আদিকে ধৰি প্ৰায় 15খন গাঁৱলৈ প্ৰবল ভাবুকি কঢ়িয়াই আনিছে। ভয়াৱহ বান পৰিস্থিতিৰ চিপাঝাৰতো ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ পিছতেই দৰঙৰ 125খন গাঁও বানৰ কবলত পৰিছে। দৰঙৰ গৰুখুটি কৃষি প্ৰকল্পৰো প্ৰায় 7,000 বিঘা ভূমি পানীৰ তলত। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
কান্দুন উচুপনি একো নাই কাগজ আপনালোকে কিয় চকু মুদি আছে আপনালোকে তো কমছে গো মা মামা আপনি চকু মুদি কিয় আছে দিনাকসুনি গাও আজি উভতিছো বাতৰিৰ মাজলৈ শীঘ্ৰে নিপকুৱে এৰি দিব পানী এৰি দিব দয়াং জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত পানী গোলাঘাট জিলা প্ৰশাসনলৈ ইতিমধ্যে নিপকুৱে সতৰ্কতামূলক জাননী প্ৰেৰণ কৰিছে ভয়ংকৰ বানৰ সংকাত ভুগিছে এতিয়া নৈপৰীয়া ৰাইজ নাগালেণ্ডত নেৰানেপেৰা বৰষুণ হৈ আছে যাৰ ফলত বৃদ্ধি পাইছে দয়াঙৰ পানী দয়াং বান্ধৰ ৰেডিয়েল গেটেৰে মুকলি কৰা হ'ব পানী নৈ কাষৰীয়া লোকক সতৰ্কতা অৱলম্বনৰ আহ্বান জনাইছে নিপকু কৰ্তৃপক্ষই নদীত মাছ ধৰা নাও চলোৱাৰ পৰা বিৰত থকাৰ সকিয়নি প্ৰদান কৰিছে নিপকুৱে তেওঁলোকৰ যি নিপকু বান্ধৰ পানী সেই পানী এৰি দিব বুলি ইতিমধ্যে গোলাঘাট জিলা প্ৰশাসনলৈ এক জাননী প্ৰেৰণ কৰিছে আৰু তাৰ পাছতেই এতিয়া নৈপৰীয়া লোক শংকিত হৈ পৰিছে কাৰণ যিকোনো মুহূৰ্ততে যিকোনো ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে নৈপৰীয়া ৰাইজ যদিহে নিপকুৱে পানী এৰি দিয়ে হয়তো সেই স্থানত পুনৰ বান পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে ইতিমধ্যে নিপকুৱে কেইবাটাও সতৰ্কতামূলক জাননী প্ৰেৰণ কৰিছে যি জাননীত উল্লেখ আছে মাছ ধৰাৰ পৰা বিৰত থাকিবলৈ দিছে স্থানীয় লোকক লগতে নদীত গা ধোৱাৰ পৰা বিৰত থাকিবলৈ লৈছে মুঠতে নৈপৰীয়া যিসমূহ কাম বা নদীত থাকিবলগীয়া যিসমূহ কাম সেই কামসমূহৰ পৰা বিৰত থাকিবলৈ আহ্বান জনাইছে নিপকু কৰ্তৃপক্ষই দয়াং নদীৰ পানী বৰ্ধিত হাৰত বৃদ্ধি পাইছে আৰু যাৰ বাবে নিপকুৱে এই সিদ্ধান্ত গ্ৰহণ কৰিছে বানৰ সময়ত কাজিৰঙাত বাহনৰ খুন্দাত প্ৰথমটো হৰিণাৰ মৃত্যু তীব্ৰবেগী বাহনৰ খুন্দাত মৃত্যু হয় হৰিণাটোৰ নগাঁৱৰ পৰা যোৰহাটমুখী আছিল বাহনখন গেলেকীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই ঘটনা পলাতক বাহনখনৰ সন্ধানত ইতিমধ্যে বন বিভাগে অভিযান আৰম্ভ কৰিছে গেলেকীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এক শোকাবহ ঘটনা সংঘটিত হৈছে ইতিমধ্যে কাজিৰঙা বানত বুৰিছে আৰু বানত বুৰা কাজিৰঙাৰ পৰা আত্মৰক্ষাৰ বাবে বন্যপ্ৰাণীকুল ওলাই আহিছে সাঁতুৰি ওলাই আহিছে এই পথটো পাৰ হৈ তেওঁলোকে কাৰ্বি পাহাৰৰ দিশে তেওঁলোকে গতি কৰিছে আৰু সেই কাৰ্বি পাহাৰৰ দিশে গতি কৰা পথতেই বিভিন্ন সময়ত এনেদৰে বন্যপ্ৰাণীসমূহ বিপদৰ সন্মুখীন হৈ আহিছে আৰু আজি এটা হৰিণাই কৰুণ মৃত্যু সাৱটি লৈছে এখন বাহনৰ খুন্দাত হৰিণাটোৰ মৃত্যু হৈছে আৰু সেই বাহনখনক বিচাৰি আৰম্ভ কৰিছে অভিযান সময় হৈছে বাতৰিৰ পৰা বিদায় লোৱাৰ কিন্তু তাৰ পূৰ্বে পুনৰবাৰ আগবঢ়াইছো নিউজ হেডলাইনছ টপ হেডলাইনছ